হেল্ল' ফ্ৰেণ্ডছ, জ্যোতিৰেখা চেনেললৈ মই আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ ব্ৰেড ৰোল বনোৱা পদ্ধতি। তেন্তে আহকচোন চাওঁ ইয়াৰ বাবে আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই লৈছোঁ বইল আলু দুটা, 4 ব্ৰেড শ্লাইচ লৈছোঁ, আৰু ইয়াৰ কাষৰ যিটো ব্ৰাউন কালাৰ হয় সেইখিনি মই গুচাই লৈছোঁ। 2 কেঁচা জলকীয়া কাটি লৈছোঁ, ধনিয়া অকণমান কাটি লৈছোঁ, 1/2 কাপ মটৰ লৈছোঁ, আদা নহৰুৰ পেষ্ট 1 চামুচ লৈছোঁ। ইয়াৰে পিছত লৈছোঁ তেল গোটেইখিনি ফ্ৰাই কৰাৰ কাৰণে। হালধি গুড়ি লৈছোঁ 1/4 চামুচেৰে, 1/2 চামুচ জিৰা গুড়ি লৈছোঁ 1/4 চামুচেৰে, 1/2 চামুচ আৰু নিমখ লৈছোঁ সোৱাদ অনুযায়ী, মানে 1/4 চামুচেৰে 1/2 চামুচ লৈছোঁ। প্ৰথমতে মই আলুখিনি ভালদৰে পিটিকি লৈছোঁ, গোটেইখিনি হৈ গৈছে। এতিয়া কেৰাহী এটা গেছৰ ওপৰত উঠাই দিম আৰু গৰম হোৱাৰ পিছত ইয়াতে মই ডাঙৰ চামুচেৰে 1 চামুচ তেল এড কৰি দিম। তেলখিনি ভালদৰে গৰম হ'বৰ কাৰণে এৰি দিব, আৰু যেতিয়া তেলখিনি ভালদৰে গৰম হৈ পৰিব তাৰপিছত আপুনি আদা নহৰুৰ পেষ্টখিনি আৰু একেলগতে কেঁচা জলকীয়াখিনিও এড কৰি দিব। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিব আৰু এইখিনি কেইছেকেণ্ডমানৰ কাৰণে, 30 ছেকেণ্ডমানৰ কাৰণে ফ্ৰাই কৰি ল'ব। হৈ গৈছে। এতিয়া ইয়াতে কেঁচা মটৰখিনি দি দিছোঁ আৰু মটৰখিনি মই 2-3 মিনিট সময় ল' ফ্লেমত অকণমান সিজিবৰ কাৰণে এৰি দিম। ইয়াতে আপুনি ঢাকনিও ব্যৱহাৰ কৰিব পাৰে। মটৰখিনি প্ৰায় সিজি গৈছে। এতিয়া ইয়াতে গেছৰ ফ্লেমটো লৈ ৰাখিছোঁ আৰু মছলাৰ গুড়িখিনি দি দিছোঁ। প্ৰথমতে হালধি গুড়িখিনি আৰু তাৰপিছত জিৰা পাউডাৰখিনি দি গোটেইখিনি মিক্স কৰাই লৈছোঁ কেইছেকেণ্ডমানৰ কাৰণে। হৈ গ'ল। এতিয়া পিটিকি ৰখা আলুখিনি ইয়াতে এড কৰি দিম, লগতে নিমখখিনিও একেলগে এড কৰি দিম। গোটেইখিনি বস্তু ভালদৰে মিক্স কৰাই ল'ম। গেছৰ ফ্লেমটো ল'ৰ পৰা আপুনি মিডিয়াম কৰি দিব। গোটেইখিনি মিক্স কৰাই ল'ব আৰু ধনিয়াখিনিও ইয়াতে এড কৰি দিব গোটেইখিনি। এতিয়া ধনিয়াৰ লগত আলু মটৰ গোটেইখিনি বস্তু এবাৰ মিক্স কৰাই ল'ব, ভালদৰে মিক্স কৰাব। ইয়াৰে পিছত এইখিনি 2 মিনিটৰ কাৰণে ল' মিডিয়াম ফ্লেমত আপুনি ফ্ৰাই কৰি ল'ব। হৈ গৈছে। এতিয়া গেছটো অফ কৰাই প্লেট এখনত আলুখিনি উলিয়াই লৈছোঁ আৰু ঠাণ্ডা হ'বৰ কাৰণে এইখিনি থৈ দিম। ঠাণ্ডা হোৱাৰ পিছত মই একেলগতে ব্ৰেডৰ শ্লাইচকেইখন লৈ লৈছোঁ আৰু পানী অকণমান লৈ লৈছোঁ। তাৰে এখন শ্লাইচ মই পানীখিনিত এনেদৰে ডুবাই দিছোঁ দুয়োটা ছাইড। তৎক্ষণাত উঠাই আনিব, বেছি টাইম নাৰাখিব, নহ'লে ব্ৰেডখিনি ভাঙি যাব। আৰু হাতৰ তলিত লৈ এনেদৰে দুয়োটা ছাইডৰ পৰা মই পানীখিনি উলিয়াই লৈছোঁ। একেবাৰে সাৱধানে কৰিব এইটো প্ৰচেছ, যদি আপুনি ভালদৰে নকৰে তেতিয়াহ'লে শ্লাইচখন ভাঙি যোৱাৰ সম্ভাৱনা থাকে। হৈ গ'ল। এতিয়া ইয়াতে মই 1 চামুচেৰে 1 চামুচ গোটেই মিক্সাৰখিনিৰ অকণমান লৈ লৈছোঁ আৰু ৰোল বনাই দিব। এনেদৰে শ্লাইচখনেৰে গোটেইখিনি মিক্সাৰখিনি নেদেখাকৈ বন্ধ কৰি ল'ব আৰু যিমানখিনি ফাঁক আছিলে ফাঁকখিনি আপুনি মাৰি ল'ব ভালদৰে হাতৰ তলিত লৈ। এনেদৰে মই যেনেদৰে দেখাই গৈ আছোঁ ঠিক তেনেদৰে কৰি যাব আৰু যিমানখিনি ফাঁক থাকি যাব ফাঁকবিলাক আপুনি এনেদৰে বন্ধ কৰি কৰি জইন কৰাই দি যাব। আপুনি এনেকুৱাকৈ নবনাই গোল আকৃতিত ঘূৰণীয়া টাইপৰ লাডু টাইপৰ কৰিও বনাব পাৰে। হৈ গ'ল। এয়া চাওক, মই আকৌ এটা দেখাই দিছোঁ। প্ৰথমতে শ্লাইচ এখন তিয়াই লৈছিলোঁ, তাৰপিছত পানীখিনি গুচাই মাজত চব্জিখিনিৰ অকণমান দি লৈছোঁ আৰু ইয়াৰে ফাঁকবিলাক ভালদৰে হাতেৰে প্ৰথমতে মাৰি লৈছোঁ। এনেদৰে চাই ল'ব আৰু হাতেৰে ঘূৰাই ঘূৰাই এনেদৰে দি গৈ আছোঁ। এইটো প্ৰচেছ আপুনি একেবাৰে ভালদৰে চাই ল'ব। হৈ গৈছে, চাই লওক। বাছ, ঠিক এনেদৰে গোটেইখিনি আপুনি বনাই ল'ব। ইয়াৰে পিছত কেৰাহী এটা গেছৰ ওপৰত গৰম হ'বৰ কাৰণে দি দিছোঁ হাই ফ্লেমত আৰু তেল ইয়াতে ডাঙৰ চামুচেৰে 5-6 চামুচমান তেল দি দিছোঁ। আপুনি তেল ইয়াতে অকণমান বেছিকৈও ইউজ কৰিব পাৰে। তেলখিনি মাত্ৰ ভালদৰে গৰম হ'বৰ কাৰণে এৰি দিব। জুইটো মিডিয়াম কৰাই ইয়াতে এটা ব্ৰেড ৰোল দি দিছোঁ, আকৌ এটা দি দিছোঁ
মই দুটা ব্রেড রোল প্রথমতে দি লম আর অকনমান ইয়া কিছু সেকেন্ড পিছত উলুটাক আনটো সাইড দি দিম। গোল্ডেন ব্রাউন কালার হওয়ালেকে দুটা সাইড ভালদরে ফ্রাই করে লম। আকো এবার উলুটাই দিছো। এনেদরে মাঝে মাঝে আপুনি উলুটাই থাকিব, দুটা সাইড ভালদরে ফ্রাই করে লব। হয়ে গেছে, চাই লব। ঠিক এনেদরে আপুনি আন দুটা ব্রেড রোলও বনাই লব। এতিয়া মই এই দুটা টিস্যু পেপারত উলিয়াই লম যাতে ইয়ার এক্সট্রা অয়েলখিনি রই যায়। এই রেসিপিটো বহুতে টেস্টি হয়, আপুনি গধূলি টাইমত চাহৰ লগত পৰিবেশন কৰিব। যদি ভিডিওটো চাই আপুনি ভাল পালে তেতিয়াহলে লাইক কৰিব, শেয়ার কৰিব, লগতে মোৰ চেনেলটোক যদি এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেতিয়াহলে নিশ্চয়কৈ সাবস্ক্রাইব কৰিব। এতিয়ালৈকে আহিছোঁ, ধন্যবাদ।